এনিপিমিয়া নিউজৰ পৰা মই শতাব্দী গগৈ সান্ধ্য বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰি, তৰাডুবি ক্ৰীড়াসন্থাৰ আন্তঃ ক্লাব লীগ ফুটবল প্ৰতিযোগিতাত চূড়ান্ত বিজয়ী ব্লু ষ্টাৰ ক্লাব নাম তৰাডুবি। পশ্চিম কাৰ্বি আংলং জিলাৰ ক্ৰীড়াসন্থাৰ অন্তৰ্গত তৰাডুবি ক্ৰীড়াসন্থাৰ উদ্যোগত চলি থকা সন্থাৰ আন্তঃ ক্লাব লীগ ফুটবল প্ৰতিযোগিতাখনি কালি তৰাডুবি মিনি ষ্টেডিয়ামত সামৰণি পৰিছে। যোৱা 24 আগষ্টৰ পৰা অনুষ্ঠিত হৈ থকা তৰাডুবি ক্ৰীড়াসন্থাৰ আন্তঃ ক্লাব লীগ ফুটবল প্ৰতিযোগিতাৰ কালি অনুষ্ঠিত চূড়ান্ত খেলখনত প্ৰতিদ্বন্দ্বিতা কৰে ব্লু ষ্টাৰ ক্লাব নাম তৰাডুবি বনাম নিউ ষ্টাৰ ক্লাব বহাপি। তৰাডুবিৰ প্ৰাক্তন ফুটবল খেলুৱৈ জগদীশ ৰহাঙে এটা শ্বট মাৰি চূড়ান্ত খেলখন উদ্বোধন কৰে। খেলৰ নিৰ্ধাৰিত সময়লৈকে দুয়োটা দলেই 2-2 গ'লত অমীমাংসিত হৈ ৰোৱাত ৰেফাৰীয়ে টাইব্ৰেকাৰৰ সহায়ত ব্লু ষ্টাৰ 6-4 গ'লৰ ব্যৱধানত নিউ ষ্টাৰক পৰাস্ত কৰি চূড়ান্ত বিজয় মুকুট পৰিধান কৰিবলৈ সক্ষম হয়। চেম্পিয়নশ্বিপ দলৰ খেলুৱৈ চিৰঞ্জিত মশৰঙে বেষ্ট স্কোৱাৰাৰ খিতাপ অৰ্জন কৰে। ৰাণাৰ্ছ আপ নিউ ষ্টাৰ দলৰ খেলুৱৈ দিহান্ত ইংহিয়ে বেষ্ট প্লেয়াৰ খিতাপ অৰ্জন কৰে। চূড়ান্ত খেলৰ শেষত বঁটা বিতৰণী সভা এখন অনুষ্ঠিত কৰা হয়। সভাত সভাপতিত্ব ক্ৰীড়াসন্থাৰ সভাপতি বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে প্ৰাক্তন খেলুৱৈ বিবিটি বৰদলৈ, সমাজসেৱক ক্ৰমে পংকজ বৰা, উকিল পাটৰ, কমল বৰদলৈ, ফণীধৰ বৰদলৈ, পূৰ্বজ্যোতি ডেকাৰজা, বগীৰাম বৰদলৈ, দিব্যধৰ কৌৰ প্ৰমুখ্যে বিশিষ্ট ব্যক্তিসকলৰ লগতে তৰাডুবি ক্ৰীড়াসন্থাৰ সভাপতি সম্পাদককে ধৰি সমূহ সদস্যসকল উপস্থিত থাকে। সভাত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকলে ট্ৰফি আৰু নগদ ধন বিতৰণ কৰে। এই সভাতে প্ৰাক্তন খেলুৱৈসকলক তৰাডুবি ক্ৰীড়াসন্থা ফালৰ পৰা 1খন কাৰ্বি পহৰে সম্বৰ্ধনা জনোৱা হয়। আজি এই খেলৰ বিষয়ে কওকচোন। আজি খেলৰ বিষয়ে এই কথা ওলাইছোঁ, আমি 24/8/2012 পৰা আৰম্ভ কৰিছিলোঁ এই লীগ। আমি তৰাডুবি ক্ৰীড়াসন্থাৰে উদ্যোগত আন্তঃ ক্লাব ফুটবল লীগ প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ। সেয়ে আজি গৈ গৈ চূড়ান্ত দিশত আমি অগ্ৰগতি লাভ কৰিছোঁ। আৰু আজি ফাইনেল আছিলে। আজি ফাইনেলত দুয়োটাই শক্তিশালী দল, দুয়োটাই যি নেকি হাই স্ক'ৰ পাইছিলে, হাই পইণ্ট পাইছিলে, তেখেতলোকক আজি আমি ফাইনেল খেলত অৱতীৰ্ণ কৰিলোঁ। আজি সেই ফাইনেল খেলত অৱতীৰ্ণ কৰিলে নাম তৰাডুবি ব্লু ষ্টাৰ ক্লাব আৰু বনাম বহাপি নিউ ষ্টাৰ ক্লাব। আজি দুই খেলৰ মাজত প্ৰথমতে ড্ৰ হৈছিলে 2-2, শেষত গৈ টাইব্ৰেকাৰ পদ্ধতিৰে 2 মীমাংসা হ'ল।